নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ। আপুনি চাই আছে আজি অসমীয়া দৈনিক ৰাশিফল। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজি দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক। আজি ইংৰাজী 2021 চনৰ জুন মাহৰ 18 তাৰিখ আৰু অসমীয়া আহাৰ মাহৰ 3 তাৰিখ, শুকুৰবাৰ, শুক্লা অষ্টমী তিথি আৰু উত্তৰ ফাল্গুনী নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কন্যা ৰাশি শুদ্ৰবৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আইদাৰীটো হয় তেতিয়া কান্তাৰোগ হ'ব। যাত্ৰাত আজি আবেলি 4 বজাৰ পাছত পশ্চিম দিশৰ বাহিৰে আন সকলো দিশতে আপুনি যাত্ৰা কৰিব পাৰিব, সফলতা থাকিব। খাদ্যত আজি তেল, মাছ, মাংস আদি আৰু ৰাতিলৈ লাও নিষিদ্ধ। নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। দিনটো সকলো দিশতে সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক কমোন্নতিয়ে আপোনাৰ মনোবল বঢ়ালেও অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতৰ পৰা আপুনি আজি সতৰ্কতা ল'ব লাগিব। কৰ্মত আপোনাৰ উৎসাহ থাকিব, কিন্তু কোনো সমস্যা সমাধানৰ ক্ষেত্ৰত হোৱা সামান্য বিফলতা আপোনাৰ আজি চিন্তাৰ কাৰণ হ'ব পাৰে। হ'লেও কৰ্মোন্নতিৰ শুভ সংবাদ আপুনি আজি লাভ কৰিব, অৰ্থ আদি প্ৰাপ্তিৰ যোগো আছে। শিক্ষাৰ পৰিৱেশৰ সামান্য কৰ্মোন্নতি আশা কৰিব পাৰি, আশা কৰা শুভ সংবাদ লাভ হ'ব। ক্ৰীড়া আদিৰ প্ৰতিও আজি আপোনাৰ আগ্ৰহ বাঢ়িব আৰু সফলতাত আনন্দও থাকিব। নিবনুৱাৰ কোনো ক্ষেত্ৰত হোৱা সামান্য ব্যৰ্থতাত মানসিকভাৱে দুৰ্বল নহৈ প্ৰচেষ্টা অব্যাহত ৰখা আৱশ্যক। আজি আপুনি ভ্ৰমণৰ আঁচনি ল'ব পাৰে। প্ৰেমৰ পৰিৱেশ ভাল বুলিয়ে ক'ব পাৰি, সংযোগত গতানুগতিকতা অব্যাহত থাকিব, কিন্তু মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থাকিব। প্ৰিয় বন্ধুৰ পৰা বিশেষ কোনো সংবাদ লাভত আজি আপোনাৰ উৎসাহ বাঢ়িব। বিবাহ সংযোগীৰ বাবে আজিৰ দিনটো অতি উন্নত। গৃহত কোনো শুভকৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব। বস্ত্ৰ, অলংকাৰ বা বাহন আদি সম্পদ ক্ৰয়ৰ যোগো আছে। ভাতৃ ভগ্নীৰ উন্নতিত আপোনাৰ আনন্দ থাকিব। প্ৰাপ্য ধনৰ আদায় পাব। শ্ৰেষ্ঠ বন্ধুৰ আগমনতো আপুনি সুখী হ'ব পাৰিব, এটা উন্নত দিন পাব। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিষ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব। আপোনাৰ কৰ্মোদ্যম আৰু কৰ্মদক্ষতাৰ বাবে আজিৰ পৰিৱেশত আপোনাৰ সন্মান বাঢ়িব। উচ্চস্থান আৰু ক্ষমতা লাভৰ শুভ সংবাদত আপোনাৰ বহুদিনীয়া আশা পূৰণৰ যোগো আছে, কিন্তু আপোনাৰ স্বাস্থ্যত অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা আপুনি আজি অধিক সাৱধানতা ল'ব লাগিব। অৰ্থপ্ৰাপ্তিত সুখ থাকিব। শিক্ষাৰ পৰিৱেশৰ সামান্য কমোন্নতি আশা কৰিব পাৰে। শিক্ষাৰ প্ৰতি আপোনাৰ উৎসাহো বাঢ়িব। বস্ত্ৰ আদি প্ৰাপ্তিত আনন্দিত হ'ব পাৰিব, কিন্তু বন্ধুৰ সংগত আপোনাৰ অৰ্থচিন্তা বাঢ়িব। নিবনুৱাৰ একাধিক শুভ সংযোগ লাভৰ যোগ আছে, কিন্তু ভ্ৰমণত বিভিন্ন প্ৰকাৰৰ বাধা আজি আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। প্ৰেমত সম্পৰ্কৰ স্থায়িত্বকৰণৰ প্ৰতি পৰস্পৰৰ মাজত আজি আগ্ৰহ বাঢ়িব। শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত কৰি সুখী হ'ব পাৰিব, কিন্তু আপোনাৰ স্বাস্থ্যৰ প্ৰতি যত্নৰ আৱশ্যক। গৃহত আজি কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে। বস্ত্ৰ, অলংকাৰ আদি ক্ৰয় কৰি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব, কিন্তু কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অসৎ ব্যক্তিয়ে আপোনাৰ সহানুভূতিশীলতাৰ অসৎ প্ৰয়োগ কৰি আপোনাক যাতে আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখক। সন্তানৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগৰ আৱশ্যক। আপোনাৰ আজি হালধীয়া ৰং আৰু 9 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ মিথুন ৰাশিলৈ। দৈহিক দুৰ্বলতা অনুভৱ হ'লেও কৰ্মত আপোনাৰ মনোবল অটুট থাকিব। পৰিৱেশৰ সকলো দিশতে আপোনাৰ সফলতাও অব্যাহত ৰাখিব পাৰিব, কিন্তু আজিৰ পৰিৱেশত বিশেষ পৰিৱৰ্তন নাথাকিব, গতানুগতিক হ'ব। হ'লেও অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণৰ যোগ আছে। সামাজিক ক্ষেত্ৰত গোপন শত্ৰুৰ অশান্তিয়ে আজি আপোনাক মানসিকভাৱে ব্যস্ত ৰখাৰ আশংকা দেখা যায়। শিক্ষাৰ পৰিৱেশৰ কমোন্নতি থাকিব যদিও দাঁত, কাণ, চকুৰ অশান্তিয়ে আপোনাৰ মনোকষ্ট দিয়াৰ আশংকা দেখা যায়, যাৰ বাবে শিক্ষাৰ পৰিৱেশ অৱনমিত নহ'বলৈ আপুনি যত্ন কৰিব লাগিব।
শ্রেষ্ঠ বন্ধুর সংগত সময় অতিবাহিত করে আপনি সুখী হব পাৰিব। প্রেমের পরিবেশ উন্নত বুলিয়ে কব পাৰি, প্রিয় বন্ধুর সংগত সুখ থাকিব। কিন্তু আজির পরিবেশত ব্যয় বৃদ্ধিয়ে আপনার অর্থচিন্তা বৃদ্ধি করার আশঙ্কা আছে। নতুন সংযোগীর নানা কারণত উদ্বেগ বৃদ্ধির যুগ। গৃহত বস্ত্র অলংকার আদি ক্রয় করে পারিবারিক সুখত সুখী হব পাৰিব। অর্থপ্রাপ্তিও আপনার আশা পূরণ হব। কোনো পুণ্যকর্ম অংশগ্রহণ করবলগাও হব পাৰে। আর্থিক ক্ষেত্রত কোনো ব্যক্তির বিশ্বাস ভঙ্গয় আপনার চিন্তা বৃদ্ধি করার আশঙ্কা দেখা যায়। কিন্তু আজি ভোগ বিলাসত অধিক ধন ক্ষয় নহবলে আপনি যত্ন করব লাগিব। আপনার আজি হালধিয়া রং আর সাত সংখ্যা অধিক শুভ থাকিব, আর বগা রং আর চারি সংখ্যা অধিক অশুভ হব। এবার আহ কর্কট রাশি লয়। কর্মর পরিবেশ উন্নত, সকল দিকতে আপনার নিয়ন্ত্রণ অব্যাহত রাখব পাৰিব। কর্ম সংক্রান্ত বিশেষ কোনো সংবাদ লাভ করে আপনার বহুদিনিয়া সার্থকতাত সুখী হব পাৰিব। উচ্চস্থান লাভ আর আর্থিক উন্নতির যোগ আছে, কিন্তু স্বাস্থ্যত যাতে অকস্মাত কোনো প্রকার আঘাতত আপনার অর্থ ব্যয় করবলগা নহে তার প্রতি সাবধানতা লোক। শিক্ষার প্রতি আপনার উৎসাহ বৃদ্ধির পরিবেশরও কর্ম উন্নতি অব্যাহত থাকিব। পরীক্ষা আদির শুভ সংবাদত আপনি আনন্দিত হব পাৰিব। নিবনার ভ্রমণের যোগ, কিন্তু ভ্রমণত শারীরিক কষ্ট নহবলে আপনি সাবধানতা লোব লাগিব। প্রেমত প্রিয় বন্ধুর সংগত সুখী হব পাৰিব, কিন্তু ইয়ার বাবে আজি আপনি অধিক অপেক্ষা করবলগা হব পাৰে। বন্ধুর কোনো বিশেষ সংবাদে আপনার আনন্দ দিব। নতুন সংযোগীর বাবেও আজির দিনটি শ্রেষ্ঠতম দিন হিসাবে বিবেচিত হব পাৰে। গৃহত কোনো আত্মীয়র স্বাস্থ্যর সংবাদে আপনার চিন্তিত করব পাৰে। কোনো পুণ্যকর্মত ধন বিনিয়োগ করে আপনি সুখী হব পাৰিব। বিশেষ কোনো অতিথির আগমনত আনন্দ থাকিব। কোনো উৎসপরা প্রাপ্য ধন আদায় প্রাপ্তিও আপনি সুখী হব পাৰিব। সন্তানের উন্নতিটো গৃহ সুখ বৃদ্ধি পাব। আপনার আজি হালধিয়া রং আর দুই সংখ্যা অধিক শুভ থাকিব, আর কফি রং আর আট সংখ্যা অধিক অশুভ হব। এবার আহ সিংহ রাশি লয়। কর্মত সফলতার বাবে বিভিন্ন প্রকার বাধা আর সমস্যার সম্মুখীন হবলগিয়া হব পাৰে। পরিবেশত আপনার শারীরিক আর মানসিক পরিশ্রম বাড়ব, কিন্তু সকল দিকতে আপনার নিয়ন্ত্রণও অব্যাহত রাখব পাৰিব। অকস্মাত আপনি আজি ভ্রমণের আসনি লোবলগা হব পাৰে, কিন্তু যান বাহনত ভ্রমণত শারীরিকভাবে যাতে আপনি আঘাতপ্রাপ্ত নহয় তালৈও লক্ষ্য রাখা আবশ্যক। শিক্ষার পরিবেশত বিশেষ পরিবর্তন না থাকিব, যদিও গতানুগতিকতা অব্যাহত থাকিব। শিক্ষার প্রতি আপনার আগ্রহ বাড়ব। কোনো সংবাদতো আপনি সুখী হব পাৰিব। সৎবন্ধুর সংগত সময় অতিবাহিত হব। নিবনুয় আর্থিক উন্নতির বিশেষ সুযোগ নিজের অসতর্কতার ফলত যাতে নেহেরায় তালৈ লক্ষ্য রাখক। প্রেমত আজি সম্পর্ক স্থায়িত্বকরণের আলোচনায় অগ্রগতি পাব। প্রিয় বন্ধুর সঙ্গপ্রাপ্তির যোগও আছে, কিন্তু বিভিন্ন পরিবেশিক বাধা আপনার দুশ্চিন্তার কারণ হব পাৰে। হলেও দিনটি উন্নত বুলিয়ে কব পারি। গৃহত কোনো সামগ্রী ক্রয় করে পারিবারিক সুখত সুখী হব, যদিও ইয়াত প্রয়োজনতক অধিক ধন যাতে ব্যয় নহয় তালৈ লক্ষ্য রাখক। বিশেষ কোনো অতিথির আগমনত আপনার আনন্দ থাকিব। গৃহত কোনো মাঙ্গলিক কর্ম আয়োজনের প্রতিও আপনার আজি আগ্রহ বাড়ব। আজি আপনার পাতল হালধিয়া রং আর ছয় সংখ্যা অধিক শুভ থাকিব, আর কলা রং আর দুই সংখ্যা অধিক অশুভ হব। এবার আহ কন্যা রাশি লয়। কর্মক্ষেত্রত জ্যেষ্ঠ বিষয়ের কোনো সিদ্ধান্ত আপনার পরিপন্থী হলেও বিতর্ক আদিত যাতে আপনি লিপ্ত নহয় তার বাবে আপনার অধিক সংযমর আবশ্যক হব। বিভিন্ন প্রকার বাধা আর সমস্যায় আজি আপনার কর্ম পরিবর্তন করব পাৰে। অকস্মাত কোনো অপ্রত্যাশিত সংবাদতো আপনার আজি কর্ম পরিবর্তনের আশঙ্কা আছে। শিক্ষার পরিবেশের সামান্য কম উন্নতিয়ে শিক্ষার প্রতি আপনার উৎসাহ বাড়াব। আপনার দৈহিক দুর্বলতার বাবে শিক্ষার প্রতি থাকা আগ্রহ যাতে ম্লান নহয় তালৈ লক্ষ্য রাখক। অর্থ বস্ত্র আদি প্রাপ্তিত আপনার আশা পূরণ হব। নিবনুয় কোনো কারণত যাতে ভ্রমণ বাতিল করবলগা নহয় তার বাবে সাবধানতা গ্রহণ করা আবশ্যক। প্রেমত যিকোনো কারণতে প্রিয় ব্যক্তির লগত বিতর্ক আদিয়ে যাতে বিবাদের রূপ নলয় তালৈ লক্ষ্য রাখক। অভাবত আপনি মানসিক অশান্তি ভোগ করবলগা হব পাৰে, কিন্তু বিবাহ সংযোগীর বাবে আজির দিনটি শ্রেষ্ঠতম দিন হিসেবে বিবেচিত হব পাৰে। বিবাহর সংযোগত অগ্রগতি অব্যাহত থাকিব। গৃহত অর্থ সমস্যা অনুভব হলেও বিশেষ কোনো সামগ্রী ক্রয় করে আশা পূরণ করার লগতে পারিবারিক সুখত আপনি সুখী হব পাৰিব। অনিশ্বাসত্বেও কোনো পুণ্যকর্মত অংশগ্রহণ করবলগা হব পাৰে। আজি পুরোনা কোনো সমস্যার উদ্ভব হয়ে আপনার যাতে অধিক অর্থ ব্যয় নকরায় তার প্রতি সাবধানতা গ্রহণ করক। আপনার আজি বগা রং আর সাত সংখ্যা অধিক শুভ থাকিব, আর হালধিয়া রং আর আট সংখ্যা অধিক অশুভ হব।
এবাৰ আহোঁ তোলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত সকলো দিশতে আপোনাৰ সফলতা অব্যাহত থাকিব, কিন্তু ইয়াৰ বাবে আজি আপুনি বিভিন্ন প্ৰকাৰৰ সমস্যা আৰু বাধা অতিক্ৰম কৰিব লগা হ'ব পাৰে। আপোনাৰ কৰ্মদক্ষতা আৰু কৰ্মোদ্যমৰ বাবে আজি পৰিৱেশত সন্মান বৃদ্ধি আৰু উচ্চ স্থান লাভৰ যোগো আছে। পৰিৱেশত অৰ্থচিন্তাই আপোনাক আমনি কৰিব পাৰে, হ'লেও দিনটো উন্নত বুলিয়েই ক'ব পাৰি। শিক্ষাৰ্থীৰ শাৰীৰিক দুৰ্বলতা অনুভৱ হ'লেও শিক্ষাৰ পৰিৱেশৰ কম উন্নতিত উৎসাহ বাঢ়িব। নিবনুৱাৰ আজি ভ্ৰমণৰ যুগ, ভ্ৰমণত শাৰীৰিক কষ্ট হ'লেও আশা কৰা মতে সফলতা পাব। প্ৰতিষ্ঠিত ব্যক্তিৰ আশ্বাস লাভত সৌভাগ্যৰ আশা থাকিব। প্ৰেমত এটা উন্নত দিন পাব। বিবাহৰ আলোচনাই আজি অগ্ৰগতি লাভ কৰিব। প্ৰিয় ব্যক্তিৰ সংগত সুখী হ'ব পাৰিব। সকলো শুভভাৱ অটুট থাকিব, যদিও পৰিৱেশিক নিম্নগামিতা আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। বৃহৎ কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব। বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আশা পূৰণ কৰিব পাৰিব, কিন্তু কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অসৎ ব্যক্তিৰ কবলত পৰি আৰ্থিকভাৱে যাতে ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক। সন্তানৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰিব। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ বিশিক ৰাশিলৈ। পুৰণা ৰোগৰ অশান্তি আৰু কোনো প্ৰকাৰৰ আঘাতে যাতে আপোনাৰ কৰ্ম নষ্ট কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ অতি আৱশ্যক, কিন্তু কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব আৰু সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণো অব্যাহত ৰাখিব পাৰিব। মাথো আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। সামাজিক কৰ্মীয়ে সচেষ্ট হ'লে আজি গোপন শত্ৰুৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব। শিক্ষাৰ পৰিৱেশ আশা কৰা ধৰণৰ উন্নত নহ'ব, যদিও সামান্য কৰ্মোন্নতি আশা কৰিব পাৰি। বিশেষ কোনো ক্ষেত্ৰত পোৱা কৃতকাৰ্যতাত পৰিৱেশত আপোনাৰ সন্মান আৰু সুনাম বাঢ়িব। আপোনাৰ আজি স্বাস্থ্যৰ প্ৰতিও যত্নৰ আৱশ্যক। আজিৰ দিনটো আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। প্ৰেমত দিনটো উন্নত বুলিয়েই ক'ব পাৰি। প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ পোৱাৰ লগতে সংগপ্ৰাপ্তি যোগো আছে। শ্ৰেষ্ঠ বন্ধু, উচ্চ স্থান আৰু বাঞ্ছিত সন্মান লাভত আপোনাৰ আনন্দ থাকিব। আজি বিশিক ৰাশিৰ জাতকৰ শুভফল অধিক থাকিব। বৃহৎ কোনো আত্মীয়ৰ পুণ্যকৰ্মত আপুনি আজি অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে। বস্ত্ৰ অলংকাৰ বা কোনো সম্পদ ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখতো সুখী হ'ব পাৰিব। বাসস্থানৰ সমস্যা আজি আপুনি সমাধান কৰিব পাৰিব। বিশেষ কোনো অতিথিৰ আগমনত আপোনাৰ আনন্দ থাকিব। আপোনাৰ আজি হালধীয়া ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ ধনু ৰাশিলৈ। পুৰণা ৰোগ আৰু যিকোনো প্ৰকাৰৰ আকস্মিক আঘাতে যাতে আজি আপোনাক কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতা লওক। কোনো অপ্ৰত্যাশিত সংবাদতো অকস্মাত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা দেখা যায়। সামাজিক ক্ষেত্ৰতো বিপৰীত পক্ষৰ অসৎ ব্যক্তিৰ দ্বাৰা হ'ব পৰা বিভিন্ন প্ৰকাৰৰ অশান্তিৰ পৰা আপুনি আজি সতৰ্কতা গ্ৰহণ কৰিব লাগিব। পৰিৱেশত আপোনাৰ আজি মানসিক ব্যস্ততা বাঢ়িব। শিক্ষাৰ পৰিৱেশৰ উন্নতি অব্যাহত থাকিব। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহো বাঢ়িব। বন্ধুৰ সংগত অধিক সময় ব্যয় হ'লেও আপোনাৰ মনত আনন্দ থাকিব, কিন্তু স্বাস্থ্যৰ প্ৰতি আপোনাক অধিক যত্নৰ আৱশ্যক। প্ৰেমত সাময়িক বিচ্ছেদৰ সামান্য দুখ থাকিলেও সংযোগত গতানুগতিকতা অব্যাহত থাকিব। প্ৰিয় ব্যক্তিৰ পৰা পোৱা সংবাদতো আপোনাৰ উৎসাহ থাকিব, কিন্তু আজি বন্ধুক আপোনাৰ কোনো প্ৰকাৰৰ সহযোগিতাৰো প্ৰয়োজন হ'ব পাৰে। গৃহত বাসস্থানৰ বিভিন্ন সমস্যা সমাধানত আজি আপোনাৰ ব্যস্ততাৰে সময় পাৰ কৰিব লগা হ'ব পাৰে। কোনো উৎসৰ পৰা প্ৰাপ্য ধন আদায় পাব আৰু বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব, কিন্তু কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত আপোনাৰ অসতৰ্কতাৰ ফলত যাতে অধিক ধন ব্যয় নহয় বা আৰ্থিকভাৱে আপুনি ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক। আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ দিব লাগিব। আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ মকৰ ৰাশিলৈ। বিভিন্ন প্ৰকাৰৰ বাধা আৰু সমস্যাই আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। পৰিৱেশৰ কোনো সমস্যা সমাধানৰ বিফলতায়ো আপোনাক চিন্তিত কৰাৰ আশংকা আছে। অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা দেখা যায়। সামাজিক ক্ষেত্ৰতো মিত্ৰজনৰ গোপন শত্ৰুতাত কোনো ক্ষেত্ৰত যাতে আপোনাৰ সমস্যা নাবাঢ়ে তালৈ লক্ষ্য ৰাখক। যান বাহনত ভ্ৰমণতো আপুনি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিয়া আৱশ্যক। শিক্ষাৰ পৰিৱেশ বিশেষ এটা উন্নত নহ'লেও নিম্নমানৰো নহয়। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিব,
কিন্তু আপোনাৰ শাৰীৰিক দুৰ্বলতা বৃদ্ধিৰ যোগ, যাৰ বাবে শিক্ষাৰ প্ৰতি অৱহেলা নহ'বলৈ আপুনি যত্ন ল'ব লাগিব। প্ৰেমত সংযোগ লাভৰ বাবে আজি আপুনি অধিক অপেক্ষা কৰিব লগা হ'ব পাৰে। প্ৰিয় বন্ধুৰ কোনো আচৰণত আপোনাৰ মনত অসন্তোষ থাকিলেও আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। যিকোনো কাৰণতে আজি আপুনি কোনো তৃতীয় ব্যক্তিৰ পৰামৰ্শ এৰাই চলা অতি আৱশ্যক। গৃহত স্বাস্থ্যজনিত কাৰণত যাতে আপোনাৰ সঞ্চিত ধন ক্ষয় নহয় তালৈ লক্ষ্য ৰাখক। কোনো প্ৰৱাসী আত্মীয়ৰ স্বাস্থ্যৰ সংবাদে আপোনাক সামান্য চিন্তিত কৰিব পাৰে। অকস্মাত কোনো পুৰণা সমস্যা উদ্ভৱ হৈ যাতে আপোনাৰ অধিক ধন ব্যয় নকৰে তাৰ প্ৰতিও আপুনি সাৱধানতা ল'ব লাগিব। যিকোনো কাৰণতে গৃহসুখ ব্যাহত নহয়। আপোনাৰ আজি গেৰুৱা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মত সফলতাৰ বাবে বিভিন্ন প্ৰকাৰৰ বাধা আৰু সমস্যা আজি আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে। স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তি আৰু অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতে যাতে আপোনাৰ অধিক ধন ব্যয় নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখক। সামাজিক ক্ষেত্ৰতো গোপন শত্ৰুৰ বিভিন্ন প্ৰকাৰৰ অশান্তিয়ে যাতে আজি আপোনাৰ কৰ্মত বাধা হিচাপে থিয় নহয় তাৰ বাবেও আপোনাক সাৱধানতাৰ প্ৰয়োজন। শিক্ষাৰ পৰিৱেশৰ ক্ৰমোন্নতি অব্যাহত থাকিব। কোনো শুভ সংবাদ লাভত আপুনি উৎসাহিত হ'ব পাৰিব। সাহিত্য সংস্কৃতি আদিৰ ক্ষেত্ৰতো আজি আপুনি প্ৰতিভা বিকাশৰ সুযোগ পাব আৰু সুনাম অৰ্জন কৰিব পাৰিব। আপুনি আজি এটা ভাল দিন পাব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত সুখী হোৱাৰ লগতে সম্পৰ্কৰ স্থায়িত্বকৰণৰ প্ৰতিও আজি পৰস্পৰৰ মাজত আগ্ৰহ বাঢ়িব। সকলো দিশতে আত্মীয়ৰ সহযোগেও আপোনাক সুখী কৰিব, কিন্তু বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। গৃহত কোনো ধৰ্মীয় ক্ষেত্ৰত অংশগ্ৰহণ আৰু অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে, হ'লেও আপোনাৰ মনত সুখ অনুভৱ কৰিব পাৰিব। কিন্তু স্বাস্থ্যজনিত কাৰণত অধিক ধন ব্যয় নহ'বলৈও আজি আপুনি সাৱধানতা ল'ব লাগিব। সন্তানৰ স্বাস্থ্যৰ বাবেও অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে। আজি আপুনি চোৰৰ পৰা সাৱধানতা লোৱাৰ লগতে গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগ দিব লাগিব। কোনো অতিথিৰ আগমনত আপোনাৰ আজি সুখ থাকিব। আজি আপোনাৰ হালধীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মৰ পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব আৰু সকলো দিশতে আশা কৰা মতেই আপুনি নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। মাথো আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। আপোনাৰ কৰ্মদক্ষতা আৰু বহুদিনীয়া প্ৰচেষ্টাৰ আজি সফলতা প্ৰাপ্তিৰ যোগো আছে। শিক্ষাৰ্থীৰ জ্ঞান বিদ্যা বৃদ্ধিৰ লগতে প্ৰতিযোগিতামূলক ক্ষেত্ৰত পোৱা সফলতাই আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণ কৰাৰ যোগ দেখা যায়। ধন বস্ত্ৰ আদি প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। পৰিৱেশত আশা কৰা কোনো শুভ সংবাদ লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব। আপুনি এটা ভাল দিন পাব। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত আনন্দিত হ'ব পাৰিব। আজি সম্পৰ্কৰ স্থায়িত্বকৰণৰ আলোচনায়ো আশা কৰা ধৰণেই অগ্ৰগতি পাব, হ'লেও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। গৃহত বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি আপুনি আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। বিশেষ কোনো অতিথিৰ আগমনত আপোনাৰ আনন্দ থাকিব। সন্তানৰ উন্নতিত গৃহসুখ বৃদ্ধিৰ লগতে আপোনাৰ কৰ্মক্ষেত্ৰৰ শুভ সংবাদেও আজি পাৰিবাৰিক আনন্দ বঢ়াব। বিভিন্ন উৎসৰ পৰা আৰ্থিক উন্নতিত সুখ থাকিব। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ চেণ্টাৰৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।